friends, welcome to my channel. আজি বহুত দিনৰ মূৰত এটা ভিডিঅ' মই ইউটিউব চেনেলত আপলোড কৰিছোঁ। বহুত দিনৰ পৰা প্লেনিং কৰি আছিলোঁ একচুৱেলি, আৰু জুলাই মাহটো যিহেতু বন্ধ থাকে গতিকে এটা দীঘলীয়া প্লেন কৰিলোঁ আমি বহুত দূৰৰ এটা ঠাইলৈ। আপোনালোকে ভিডিঅ'বোৰ চালে গম পাব আমি প্লেনিং কৰিলোঁ সুদূৰ লেহ লাডাখ। গতিকে আমাৰ প্ৰায় 10-12 দিনৰ প্লেনিং হয়, ভিডিঅ'বোৰ এটা ছিৰিজ হিচাপে দিম। আইটেনেৰি, আমাৰ বাজেট, গোটেইখিনি আমি এইটো চেনেলত শ্বেয়াৰ কৰি আহোঁ। আমাৰ ছিটবোৰ দেখাওঁ, আমি ৰাজধানীত উঠিছোঁ, ৰাজধানী এক্সপ্ৰেছ ডিব্ৰুগড়ৰ পৰা। গতিকে বাকীবোৰ ডিটেইলছ মই উঠি লওঁ, তাৰপিছত দেখাই আছোঁ, আহক। ইয়াৰ পৰা আমাৰ যাত্ৰা আৰম্ভ হৈছে মিছন লাডাখ, হয়নে নহয় বোলা? এতিয়া উঠি গ'লোঁ আমি, আমাৰ ছিট নাম্বাৰ আছিলে 38 আৰু 40। আমি দুজনে আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ, মই আৰু মোৰ ৱাইফ, কেমেৰামেনক হেল্প কৰিছে মোক। ডিটেইলছত মই আপোনালোকক ক'ম, প্লেচটোৰ বিষয়ে মই আপোনালোকক ইতিমধ্যে ক'লোঁ। আমি সুদূৰ লাডাখলৈ আমি যাত্ৰা আৰম্ভ কৰিছোঁ। আমি ডিব্ৰুগড়ৰ পৰা প্ৰথমে ৰাজধানী এক্সপ্ৰেছত, আজি 12 তাৰিখ আৰু এতিয়া ন বাজিছে আৰু 9 বজাত আমাৰ ট্ৰেইন ডিব্ৰুগড় বাণীপুৰ ষ্টেচনৰ পৰা এৰিছে। আৰু 14 তাৰিখে মৰ্ণিং 10:30 আমি নিউ দিল্লী পামগৈ। ইয়াৰ পিছতে আমি সেইদিনাখন এদিন ষ্টে কৰিম নিউ দিল্লীত। তাৰপিছত 15 তাৰিখে আমাৰ ফ্লাইট আছে মৰ্ণিং, আমি লেহ যাম। তাৰপিছত লেহ সেইদিনাখন আমি 15 তাৰিখে ষ্টে কৰিম। 16 জুলাইত আমি তাৰ বাইক ৰেণ্টৰ কথা অলৰেডি বুকিং কৰা আছে আমাৰ। 16 আমি লেহ লোকেল ঠাইবোৰ, লোকেল ছাইটবোৰ আমি এক্সপ্ল'ৰ কৰিম। তো 17, 18 আৰু 19 আমি যাম নুব্ৰা ভেলী, 20 আমাৰ পেংগং লেক, আৰু 21 আকৌ লেহ ৰিটাৰ্ণ। তাৰপিছত আকৌ 22 তাৰিখে আমাৰ দিল্লীলৈকে ফ্লাইট আছে, আকৌ এদিন ষ্টে কৰি আকৌ 23 তাৰিখে আমি ৰিটাৰ্ণ আহি যাম। গতিকে থুলমূলকৈ আইটেনেৰি ইমানেই আছিলে, আৰু ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব আৰু ডিটেইলছত মই আপোনালোকক দি থাকিম। গতিকে আজি ইমান বিশেষ দেখাবলগীয়া একো নাই, জাষ্ট আমি ট্ৰেইনত উঠিলোঁ। গতিকে আজি ৰাতিটো আমি ইয়াতে থাকিব লাগিব, কাইলৈ ৰাতিটো আমি ইয়াতে থাকিব লাগিব, পৰহি দিনাখন আমি মৰ্ণিং নিউ দিল্লী পাওঁ। নিউ দিল্লীত আমি এদিন যদি কিবা সময় পাওঁ, কিবা আমি যদি এক্সপ্ল'ৰ কৰোঁ, গতিকে সেইখিনি আমাৰ ভিডিঅ'ত এড কৰিম। গতিকে ষ্টে টিউন ইন মাই চেনেল। বহুত দিন পিছত ভিডিঅ' আহিছে, গতিকে আগত যিবোৰ আপোনালোকৰ পৰা মৰম পাইছিলোঁ এতিয়া পাই থাকিম। ভিডিঅ'বোৰ অসমীয়াতে দিবলৈ চেষ্টা কৰিম, আৰু হয়তো মাজে মাজে 2 হিন্দী বা ইংলিছ সোমাব পাৰোঁ। গতিকে সেইখিনি আপোনালোকে আদৰি ল'লে ভাল পাম। আৰু মোৰ এই যাত্ৰাত কম্পেনিয়ন আছে মোৰ ৱাইফ, এফালে মই দেখাই দিছোঁ, এফালে আছে। কেনেকুৱা লাগিছে? আমি তেতিয়াহ'লে গৈ আছোঁ ন? ঠিক আছে, আজি ইয়াতে সামৰণি মাৰিছোঁ। কাইলৈ নতুন জেগা, মষ্ট প্ৰবেবলি আমি ৱেষ্ট বেংগল পাৰ হৈ যাম কাইলৈ। গতিকে আজিলৈ বিদায় দি দিওঁ, নে কি? গুড নাইট, টাটা দি দিয়া। আমাৰ ৰাতিৰ ডিনাৰ আহি গ'ল ৰাজধানী এক্সপ্ৰেছত। আপোনালোকে জানে টিকেটৰ লগতে আমাৰ ফুড ইনক্লুডেড থাকে, গতিকে এটা নন ভেজ এটা ভেজ ল'লোঁ। গতিকে ইয়াত কি কি আছে আমাক আপোনালোকক দেখাই আছোঁ। এইটো হৈ গ'ল আমাৰ ভেজ থালি। ভেজ থালিত ৰাইচ, পনীৰ, দালি, ৰুটি এটা আছে, দহি আৰু গোলাপ জামুন। এতিয়া নন ভেজটো আমি খুলি চাম, খোলা এটা থাকে। নন ভেজত আপোনালোকে চাব বাকীবোৰ একেই, ইয়াত মাত্ৰ চিকেনটো দিয়া হৈছে, এইটো চিকেন। বাকীবোৰ প্ৰায় চিমিলাৰ হয়, দালি আছে, ভাত, দহি, ৰুটি আৰু গোলাপ জামুন। গতিকে ফুড
ভালে বুলি ক'ব পাৰি নে কি বাইদেউ? ঠিক বা আমি তেতিয়াহ'লে আৰম্ভ কৰোঁ ন।